নমস্কাৰ, পি আই নিউজৰ সমূহ দৰ্শকক মই সুব্ৰতাই স্বাগতম জনাইছোঁ। আৰু দিব ওলাইছোঁ এটা খবৰ। দুবছৰত ভৰি দিলে জালুকবাৰীৰ চেৰাজিমে। মালিগাঁৱৰ আদিম চাহ পথত শুকুৰবাৰে অনুষ্ঠিত হয় বৰ্ষপতি অনুষ্ঠান, আৰু ইয়াৰ কিছু দৃশ্যাংশ আপোনালোকৰ আগত আগবঢ়ালোঁ। ইয়াত মুখ্য অতিথি হিচাপে উপস্থিত থাকে পি আই নিউজৰ কাৰ্যবাহী সম্পাদক নৱজ্যোতি কলিতা আৰু গায়ক মনোজ কাশ্যপকে ধৰি বহু গণ্য মান্য ব্যক্তি। উক্ত অনুষ্ঠানত পি আই নিউজৰ কাৰ্যবাহী সম্পাদক নৱজ্যোতি কলিতাই কয়, শৰীৰৰ চিকিৎসা ডক্টৰে কৰিব পাৰিব, কিন্তু মানসিক চিকিৎসা ডক্টৰে কৰিব নোৱাৰে। তাৰ বাবে লাগিব এটি সুস্থ সবল মন। এই অনুষ্ঠানত পি আই নিউজৰ কাৰ্যবাহী সম্পাদক নৱজ্যোতি কলিতাই এটা কেক কাটি এই মন্তব্য দাঙি ধৰে। মানুহবিলাকে সাধাৰণতে চিকিৎসা কোনটো কৰে? শৰীৰৰ। কিন্তু আমাৰ মনৰ চিকিৎসাটো আটাইতকৈ ডাঙৰ, আৰু মনৰ চিকিৎসাটো কোনে কৰিব? যেনেকে চেৰাজমে কৰিছে বা এই অনুষ্ঠানৰ লগত জড়িত থকা ব্যক্তিসকলে কৰিছে, গতিকে তেখেতসকল ভগৱান তুলিল। আৰু ইতিমধ্যে বাস্তৱ ভিত্তিক এটা উদাহৰণ বহি আছে আমাৰ সৈতে, আৰু এই অনুষ্ঠানটো যাতে আগলৈ নিদিব, আমি আমাৰ আত্মবিশ্বাসেৰে সকলো সমস্যাৰ সমাধান কৰিব পাৰিম। ভাষাতে কৈছোঁ, দেশৰে চন্দ্ৰমা কালেন্ধাৰে আৱৰে অগণি কালিকা দেহ ৰন্ধে ৰন্ধে চৰে বুকু হম হম কৰে মোৰা কোনে নিদ্ৰা হৰে মোৰা পুত্ৰ হৈ মই কি মতে তৰু আই তোৰে হৈ মই মৰো বুকু হম হম কৰে মোৰা। সুস্থ মন আৰু সুস্থ শৰীৰ, এইটো আপুনি সকলোৱে জানো বা সকলোৱে জানে যে আমাৰ সুস্থ শৰীৰৰ লগতে সুস্থ মনো হ'ব লাগিব, তেতিয়া সুস্থ চিন্তা চৰ্চা হ'ব, আমাৰ সমাজৰ পৰা যিসমূহ অপশক্তি আছে এইসমূহৰ বিনাশ হ'ব। দুবছৰৰ যিটো আমাৰ পৰিক্ৰমা, ইয়াতে বহুত মানুহে চেৰাজামত আহি ভাল হৈছে, বহুত মানুহে চেৰাজামত আহি এটা নতুন জীৱন পাইছে, আৰু বহুত মানুহে চেৰাজামত আহি এটা সুস্থ পৰিৱেশৰ গঠন কৰাত সহযোগ কৰিছে। গতিকে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।